একাদশ কলগছিয়া গ্রহন্ত মেলার আমি এই বাকরিত আছো। এতিয়া অহা 25 ডিসেম্বরের পর 30 ডিসেম্বর লৈ এই কলগছিয়া এই স্টেডিয়ামত অনুষ্ঠিত হব। আমার মাননীয় সাংসদ আব্দুল খালেক ডাঙরিয়ার উদ্যোগত 2010 চনের পর 11 বার এইবার এবার ধরি 11 বার গ্রহন্ত মেলা অনুষ্ঠিত করার আয়োজন করা হয়েছে। ইতিমধ্যে আমি আপনাদের দেখিছে যে বিশাল অঞ্চল রাইজর বিপুল সঁহারিত আমি আনন্দিত উৎফুল্লিত হয়ে আয়োজক সমিতিয়ে বিশেষ আমার সাংসদ ডাঙরিয়ায় আকৌ এইবার করোনা মহামারীর অন্তত কলগাছিয়াত গ্রহন্ত মেলা আয়োজন করেছে। আর এইবার ব্যতিক্রম কিছুমান অনুষ্ঠান আমি এর জড়িয়ে লৈছো। সেইবিলাকৰ ভিতৰত উল্লেখ করব পাৰো যে স্কুলীয় লৰা ছোৱালীৰ মাজত প্ৰতিভা সন্ধান নামৰ এটি অনুষ্ঠান আমি এই মঞ্চত আয়োজন কৰিম। স্কুলৰ লৰা ছোৱালীয়ে তেওঁলোকৰ প্ৰতিভা বিকাশৰ এটা থল আমি ইয়াতে দিম। আৰু এটা বিশেষ ব্যতিক্ৰম অনুষ্ঠান আমি আয়োজন কৰিছোঁ যে আমাৰ অঞ্চলৰ বিশিষ্ট শিক্ষাবিদ যিজনৰ অবিহনে আমি কলগাছিয়াৰ কথা কল্পনা কৰিব নোৱাৰোঁ সেইজন ব্যক্তি হৈছে মৰহুম আব্দুল সাত্তাৰ আহমেদ ছাৰ, নৱজ্যোতি মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ। তেখেতে কিছুদিন আগত আমাৰ পৰা এৰি গৈছে, এই জগতৰ পৰা ইহলীলা সম্বৰণ কৰিছে। তেওঁৰ স্মৃতিত এটি বিশেষ অনুষ্ঠানৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আমি আয়োজন কৰিছোঁ। আৰু ইয়াৰ জৰিয়তে এই বিশেষ বিশাল অঞ্চলত ৰাইজৰ মাজত গ্ৰহন্ত পৰাৰ যি সংস্কৃতি, সেই সংস্কৃতি গঢ়ি তোলাত কলগাছিয়া গ্ৰহন্ত মেলাই সক্ষম হৈছে। আৰু আগত দিনত মানুহক এই গ্ৰহন্তৰ প্ৰতি আকৃষ্ট কৰিব সক্ষম হ'ব বুলি আমি আশাবাদী। ধন্যবাদ। যোৱা 10টা বছৰত আমাৰ কলগাছিয়া গ্ৰন্থমেলা যথেষ্ট সাফল্যমণ্ডিত হৈছে। এইবাৰ তাতকৈ যথেষ্ট কোভিড প্ৰটকল ৰক্ষা কৰি আমাৰ এইবাৰ কলগাছি যথেষ্ট সাফল্যমণ্ডিত হ'ব বুলি মোৰ ধাৰণা হৈছে। আমাৰ এইখন কলগাছিয়াত আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ এখন বিপণী আহিব, তাৰ লগতে আমাৰ গোটেই অসমৰ সুদূৰ গুৱাহাটীৰ পৰা আৰু নেতৃস্থানীয় আমাৰ গুৱাহাটীৰ পৰা আমাৰ বৰপেটা আদি কৰি বিভিন্ন বঙাইগাঁও বৰপেটা আদি কৰি বিভিন্ন জেগাৰ পৰা আমাৰ কিতাপৰ দোকানীবিলাক আহিব। আৰু ইয়াত আমি বিভিন্ন ধৰণৰ অনুষ্ঠানৰ আয়োজন কৰিছোঁ। আমাৰ প্ৰত্যেক দিনৰ কাৰ্যসূচীতে শেষৰ সন্ধিয়া আমাৰ আকৰ্ষণীয় কালচাৰেল প্ৰগ্ৰাম আছে। আমাৰ যিটো পৰম্পৰাগতভাৱে আমি বিশেষ ব্যক্তিসকলক আমি ইয়াত সম্বৰ্ধনাও জনাম। গতিকে কলগাছিয়া গ্ৰন্থমেলাখনে, একাদশ কলগাছিয়া গ্ৰন্থমেলাখনে প্ৰথম কলগাছিয়া গ্ৰন্থমেলাৰ দৰেই আমাৰ এই কলগাছিয়া, বৃহত্তৰ কলগাছিয়া, বিশেষকৈ আমাৰ নামনি অসমত যিটো ভাষিক আৰু ধৰ্মীয় সংখ্যালঘুৰ মাজত যিটো লিখা আৰু পঢ়াৰ যিটো অৱস্থা, আৰু আমাৰ আমি যে ভাষিক আৰু ধৰ্মীয় সংখ্যালঘু অসমীয়া মানুহখিনি যে আমি এতিয়াও লিখা আৰু পঢ়াৰ লগত জড়িত আছোঁ, এই কথাখিনি কলগাছিয়া গ্ৰন্থমেলাই প্ৰতিপন্ন কৰিবলৈ সক্ষম হৈছে। এইবাৰ আমাৰ একাদশ গ্ৰন্থমেলাৰ 40খনমান প্ৰায় কিতাপৰ বিপণী আহিব, তাৰে অসমৰ বিভিন্ন ঠাইৰ পৰা আহিব। আমাৰ গুৱাহাটী, বৰপেটা এনেকুৱা বিভিন্ন ঠাইৰ পৰা আহিব। আৰু আমাৰ যোৱা 10 বছৰে যিধৰণে গ্ৰন্থমেলা হ'ল, এইটো এইবাৰ আমি বেছি উৎফুল্লিত, কাৰণ আমাৰ ৰাইজৰ মাজত এই গ্ৰন্থমেলাৰ জৰিয়তে এই অঞ্চলৰ মানুহৰ, ছাত্ৰ ছাত্ৰীৰ বা শিক্ষিত মানুহৰ কিতাপ পঢ়াৰ যি প্ৰৱণতা বৃদ্ধি পাইছে, তাৰ প্ৰতি আমি লক্ষ্য ৰাখি অনুভৱ কৰিছোঁ যে এইবাৰৰ গ্ৰন্থমেলাটো আমি বেছি অলপ জাক জমকতাৰে হেৰি কৰিব পাৰিম, আয়োজন কৰিব পাৰিম। আপোনালোকে চাই আছে, ইতিমধ্যে আমাৰ বিভিন্ন কাম চলি আছে, মূল মঞ্চৰ কাম চলি আছে, কিতাপৰ দোকান যিবিলাক বিপিনী বহিব সেইবিলাক কাম প্ৰায় দ্ৰুতগতিত চলি আছে, কাম প্ৰায় সম্পূৰ্ণ দিশতে আমাৰ। এইবাৰ একাদশ কলগাছিয়া গ্ৰন্থমেলা 25 ডিসেম্বরের পর 30 ডিসেম্বরলৈ করবলে উলাইছো। এইবেলি আমার 25 ডিসেম্বরের উদ্বোধনী দিন, আর উদ্বোধনী হবারই আমার সেই উদ্বোধনী সভাত উদ্বোধক হিসাবে উপস্থিত থাকিব আমার কলগাছিয়া গ্রন্থমেলার জনক তথা বরপেটা লোকসভার সম্মানীয় সাংসদ আব্দুল খালেক ডাঙরিয়া উদ্বোধক হিসাবে উপস্থিত থাকিব। আমার এইবেলি বিশেষ আকর্ষণ হিসাবে আছে রেড এফএমর আরজে পাহি, লগতে উপস্থিত থাকিব আমার সামরণী অনুষ্ঠানত সাংবাদিক তথা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা শ্ৰীযুত দীপক শৰ্মা ডাঙৰীয়া, তেখেতৰ লগত উপস্থিত থাকিব টিভি প্ৰবক্তা, কবি, লেখক তথা মটিভেশ্যনেল স্পীকাৰ হিচাপে উপস্থিত থাকিব টিনাথ আথিবা মাছুদ। আৰু তেখেতৰ লগত থাকিব মুখ্য অতিথি হিচাপে সেইদিনা উপস্থিত থাকিব কলকাতাৰ পৰা বাহাৰুদ্দিন, সেইদিনা উদ্বোধক হিচাপে অসমবাণীৰ সম্পাদক দিলীপ চন্দন ডাঙৰীয়া তেখেতসকল উপস্থিত থাকিব। আৰু সভাপতি হিচাপে সেইদিন সভাপতিত্ব কৰিব আমাৰ আয়োজক সমিতিৰ সভাপতি আৰু সাংসদ আব্দুল খালেক ডাঙৰীয়া। সামৰণি অনুষ্ঠানত স্মৰণিক উন্মোচন কৰিছোঁ, কিন্তু এইবেলি আমি 30 তাৰিখ আমাৰ সামৰণি অনুষ্ঠান হ'ব, কিন্তু 28 তাৰিখতে আমাৰ একাদশ কলগাছিয়া গ্ৰন্থমেলাৰ স্মৰণিকা যিখন সেইখন উন্মোচন কৰিম। আৰু উন্মোচন কৰিব NKTVৰ মুখ্য সম্পাদক মনোজ কুমাৰ গোস্বামী ডাঙৰীয়া ছাৰে।